হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু একজাম ক্ৰেকাৰ আজি আমি আলোচনা কৰিম অসমৰ ঐতিহাসিক আৰু পৰ্যটন স্থানসমূহৰ বিষয়ে আলোচনা কৰিম এই টপিকটো আৰু ইয়াৰ কুৱেশ্যনছখিনি আপোনালোকৰ আপকামিং এক্সামিনেশ্যনৰ কাৰণে বহুত বেছি হেল্পফুল হ'ব মোৰ ভইচটো ভালকৈ শুনি আছেনে নাই এবাৰ কমেণ্ট ছেকশ্যনত কৈ দিব তাৰপাছতে আমি আলোচনা কৰিম কি গুড ইভিনিং এভ্ৰি ওৱান ৰবীন্দ্ৰ সুৰজ প্ৰশান্ত হুছেইন আলী অ'কে পৰিস্মিতা চ' আহ আই হোপ সকলোৱে মোৰ ভইচটো ভালকে শুনি আছে অসমৰ ঐতিহাসিক আৰু পৰ্যটন স্থানসমূহ এই পাৰ্টটো ইম্পৰ্টেণ্ট হয় অসম জি কে এটা পাৰ্ট হয় আছাম জি কে আৰু আমাৰ যোনটো আছাম হিষ্ট্ৰীৰ যোনবিলাক মনোমেণ্টছ হয় যোনবিলাক আমি আহোম ৰজাসকলে যোনবিলাক মনোমেণ্টছ আমাক বনাই থৈ গৈছিলে আৰু বেলেগ কোচ ৰাজ্যৰ পৰা যিসকল মনোমেণ্ট আমাক বনাই থৈ গৈছিলে সেই সকলোখিনি ইয়াতে কভাৰ কৰিম আজি গোটেই ক্লাছটোতে আমি কেৱল আমি মন্দিৰ আৰু মনোমেণ্টছখিনিৰ কথাই ডিচকাছ কৰিম ঐতিহাসিক স্থানবিলাকৰ কথা ডিচকাছ কৰিম আজিৰ ভিডিঅ'টোত সকলোখিনি সম্পূৰ্ণ নহ'ব ছ' সেইকাৰণে মই কাইলৈ আকৌ এটা কাইলৈ বা নেক্সট ডে' আকৌ এটা ভিডিঅ' আপোনালোকক প্ৰভাইড কৰিম য'ত আমাৰ গোটেইখিনি ঐতিহাসিক আৰু পৰ্যটন স্থানসমূহ কমপ্লিট হৈ যাবে ছ' আহক আমি আৰম্ভ কৰোঁ আমাৰ প্ৰথমটো কুৱেশ্যনৰ পৰা হু ৱাজীফ আৰ্কিটেক্ট অৱ কামাখ্যা টেম্পুল কামাখ্যা মন্দিৰটোৰ মুখ্য স্থপতিগৰাকীৰ নাম কি ইয়াতে সুধিছে ঘনশ্যাম মেঘা মুকুন্দম এণ্ড ৰামসিং এণ্ড নান চ' ইয়াৰ উত্তৰটো কি হ'ব লুকিং ফৰ দ্য ফাৰ্ষ্ট কাৰেক্ট আনচাৰ চ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মুকুন্দ যোনটো মেঘা মুকুন্দম হয় তেখেত অ'কে তেখেতে কামাখ্যা মন্দিৰৰ মূল স্থপতি বুলি বিশ্বাস কৰা হয় আৰু তেখেতে এইটো নিৰ্মাণ কৰিছিলে কামাখ্যা মন্দিৰটো ইম্পৰ্টেণ্ট হয় এক্সাম পাৰপাছৰ কাৰণে নেক্সট চাওঁ আমি কুৱেশ্যন নম্বৰ টু কামাখ্যা টেম্পল চিটুৱেটেড এট কামাখ্যা টেম্প টেম্প কোনটো পাহাৰত অৱস্থিত চিত্ৰাচল শিল হিমাচল শিল চন্দ্ৰগিৰি শিল আৰু সন্ধ্যাচল শিল ইয়াৰ শুদ্ধ উত্তৰটো কি হব অকে চ' ইয়াৰ উত্তৰটো কি হ'ব কামাখ্যা মন্দিৰটো কোনটো পাহাৰৰ অৱস্থাত অৱস্থিত ডেট ইজ অপশ্যন বি নীলাচল পাহাৰৰ ওপৰত অৱস্থিত নীলাচল ইয়াৰ শুদ্ধ উত্তৰ হ'ব অ'কে অপশ্যন বি ইজ দ্য ৰাইট অপশ্যন য়েছ নেক্সট কুৱেশ্যন নাম্বাৰ থ্ৰী কোন উৎসত উল্লেখ কৰা হৈছে যে কামাখ্যা মন্দিৰ নিৰ্মাণ কৰোঁতে ব্যৱহৃত ইটাবোৰ ঘিউত জ্বলাই দিয়া হৈছিল অ'কে ব্যৱহৃত যোনবিলাক ইটা মানে ঘিউত জ্বলাই পেলাই সেইবোৰ ব্যৱহাৰ কৰা হৈছিলে ইন হুইচ চ'ৰ্চ ইট ৱাজ মেনচন ডেট হুৱাইল কনষ্ট্ৰাক্টিং দ্য কামাখ্যা টেম্পল দ্য ব্ৰিক্স ইউজ ৱেৰ বাৰ্ণ ইন ঘি ঘিউত জ্বলাই পেলাই তেওঁ সেই ইটাবিলাকক ব্যৱহাৰ কৰা হৈছিল বুলি ক'ত উল্লেখ আছে কৈছে কানাই বৰশী বোৱা ইনস্ক্ৰিপশ্যন কানাই বৰশী বোৱা আৰু নেক্সটটো কৈছে কালিকাপুৰাণ অ'কে কালিকাপুৰাণত উল্লেখ আছে বুলি কৈছে আৰু নেক্সট কৈছে দৰং ৰাজ বংশাৱলী দৰং ৰাজ বংশাৱলী চ' ইয়াৰ উত্তৰটো কি হ'ব কোন উৎসত আমাৰ কামাখ্যা টেম্প'লটো কোৱা হৈছিলে যে যোনবিলাক ইটা হয় সেইবিলাক ঘিউত জ্বলাই পেলাই নিৰ্মাণ কৰা হৈছিল উত্তৰটো হ'ব অপশ্যন চি দৰং ৰাজবংশাৱলীত এইটো কৰা হৈছিলে অ'কে চ' অপশ্যন আমাৰ চি টো ইয়াৰ শুদ্ধ উত্তৰ হ'ব চ' দৰং ৰাজবংশাৱলী অ'কে কামাখ্যা টেম্পুলটোৰ বিষয়ে আমি অলপ চাই লওঁ বিকজ ইম্পৰ্টেণ্ট হয় কামাখ্যা টেম্পুল ছ' নীলাচল পাহাৰৰ ওপৰত অৱস্থিত গুৱাহাটীৰ সেইটো আমি সকলোৱে জানো আৰু এইটো নৰনাৰায়ণে আকৌ নতুনকৈ বনাইছিলে ফিফটিন হাণ্ড্ৰেড ছিক্সটি ফাইভত আৰু কালাপাহাৰে ধ্বংস কৰিছিলে ঠিক আছে কালাপাহাৰে ধ্বংস কৰাৰ পাছত নৰনাৰায়ণে পুনৰ নিৰ্মাণ কৰিছিলে অ'কে নেক্সট আহিলোঁ কুৱেশ্যন নম্বৰ ফ'ৰ নৱগ্ৰহ টেম্পুল চিটুৱেটেড এট কোন পাহাৰত নৱগ্ৰহ মন্দিৰটো অৱস্থিত ইয়াতে কৈছে চিত্ৰাচল পাহাৰ নীলাচল পাহাৰ চন্দ্ৰগিৰি হিলছ আৰু সন্ধ্যাচল হিল চোনটো হিলৰ ওপৰত কোনটো টেম্পুল অৱস্থিত সেই তেনেকুৱা ধৰণৰ প্ৰশ্নবিলাক আপোনালোকৰ আহে অকে চ' ইয়াৰ উত্তৰটো কি হ'ব ইয়াৰ চিত্রাচল পাহাৰৰ ওপৰত অৱস্থিত অকে চিত্ৰাচল পাহাৰৰ ওপৰত নৱগ্ৰহ টেম্পুলটো নৱগ্ৰহ মন্দিৰটো অৱস্থিত অকে গুড ইভিনিং যিসকলে পাছত জইন কৰিছে অ'কে নেক্সট আহিলোঁ নৱগ্ৰহ টেম্পল ৱাজ বিল্ড বাই নৱগ্ৰহ মন্দিৰ কোনে নিৰ্মাণ কৰিছিলে সুধিছে গদাধৰ সিংহ ৰাজেশ্বৰ সিংহ শিৱসিংহ আৰু ৰুদ্ৰসিংহ নৱগ্ৰহ টেম্পুল নৱগ্ৰহ মন্দিৰটো নিৰ্মাণ কোনে কৰিছিলে য়েছ অপশ্যন বিটো ইয়াতে শুদ্ধ উত্তৰ হ'ব ৰাজেশ্বৰ সিংহই নিৰ্মাণ কৰিছিলে ৰাজেশ্বৰ সিংহ আৰু এই ৰাজেশ্বৰ সিংহৰ আমাৰ টাইৰ নামটো হৈছে চুৰেম্ফা বুলি কোৱা হয় অ'কে এইটো মনত ৰাখিব ৰাজেশ্বৰ সিংহৰ জেগাত চুৰেম্ফা বুলিও থাকিব পাৰে অ'কে চ' চুৰেম্ফা হৈছে ৰাজেশ্বৰ সিংহৰ মা যোনটো অৰিজিনেল নাম হয় তাৰোপৰি ইয়াতে যোনখিনি অপশ্যন আছে গদাধৰ সিংহ গদাধৰ সিংহক চুপাতফা বুলি কোৱা হয় অ'কে তাৰপাছতে আৰু শিৱসিংহক চুতান্ফা বুলি কোৱা হয় ৰুদ্ৰসিংহক চুখ্ৰাম্ফা বুলি চুখ্ৰুংফা বুলি কোৱা হয় এইখিনিও আপোনালোকে মনত ৰাখিব য়েছ নেক্সট কুৱেশ্যন অ'কে নৱগ্ৰহ যোনটো টেম্প'ল হয় এইটো নোলাচল পাহাৰত অৱস্থিত অ'কে নিৰ্মাণ কৰিছিল ৰাজেশ্বৰ সিংহই এই দুটা কথা মেইনলি মনত কৰিলেই হ'ব কুৱেশ্যন নাম্বাৰ ছিক্স ইট ইজ বিলিভ ডেট বৈশিষ্ট্য আশ্ৰম ইজ দ্য মিটিং পইণ্ট অফ চাম ইম্পৰ্টেণ্ট ষ্ট্ৰীম দে আৰ এইটো বিশ্বাস কৰা হয় যে বৈশিষ্ট আশ্ৰম হৈছে কিছুমান গুৰুত্বপূৰ্ণ নদীৰ সূত্ৰ সংগ্ৰহ সেইবোৰ হৈছে সন্ধ্যা ললিতা কান্তা এণ্ড অল অফ দিছ চ' বৈশিষ্ট আশ্ৰম যোনটো হয় বিশ্বাস কৰা হয় যে সন্ধ্যা ললিতা কান্তা এই তিনিখন ৰিভাৰ মিলি গংগাক আহ লগত মিলি পেলাই কি হৈছে আমাৰ বৈশিষ্ট চমত পৰিছে বুলি বিশ্বাস কৰা হয় চ' ইয়াৰ গোটেইকেইটা উত্তৰ শুদ্ধ হ'ব সন্ধ্যা ললিতা কান্তা এই সকলোবোৰ উত্তৰ শুদ্ধ হ'ব য়েছ অপশ্যন ডি যোনে যোনে দিছে শুদ্ধ উত্তৰ হয় বশিষ্ঠ টেম্প'ল ৱাজ বুল্ড বাই মন্দিৰটো কোনে নিৰ্মাণ কৰিছিলে সুধিছে বশিষ্ঠ মন্দিৰটো গদাধৰ সিংহ ৰাজেশ্বৰ সিংহ শিৱসিংহ আৰু ৰুদ্ৰসিংহ ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব ৰাজেশ্বৰ সিংহ ইয়াৰ শুদ্ধ উত্তৰ হ'ব ঠিক আছে বশিষ্ঠ টেম্পুলটো ৰাজেশ্বৰ সিংহই নিৰ্মাণ কৰিছিল বৈশিষ্ট যোনটো টেম্পুল হয় সেইটোও এটা ধুনীয়া টেম্পুল হয়তো বহুতে গৈছে চ' ইয়াৰ মেইন কথাটো চাই লওঁ যে এই সন্ধ্যা ললিতা কান্তা এই তিনিটা ধাৰা প্ৰবাহিত হৈ গংগাক নমাই আনিছিল আৰু ইয়াতে গা ধুই আৰু পানী খাই বশিষ্ঠমুনিয়ে পূৰ্ব ৰূপ পাইছিল বুলি বিশ্বাস কৰা হয় আৰু সেই তাৰ ফলস্বৰূপে এই মন্দিৰটোৰ নাম বৈশিষ্ট মন্দিৰ হয় অ'কে নেক্সট আহিলো কুৱেশ্যন নাম্বাৰ নাইন শুক্ৰেশ্বৰ টেম্পুল চিটুৱেটেড এট কোন পাহাৰত শুক্ৰেশ্বৰ মন্দিৰটো অৱস্থিত চিত্ৰাচল পাহাৰ ইটা খুলী পাহাৰ চন্দ্ৰগিৰি আৰু সন্ধ্যাচল কোনটো পাহাৰত শুক্ৰেশ্বৰ মন্দিৰটো অৱস্থিত শুক্ৰেশ্বৰ মন্দিৰটো কোনটো পাহাৰত অৱস্থিত লুকিং ফৰ দ্য ফাৰ্ষ্ট কাৰেক্ট আনচাৰ য়েছ ইয়াৰ শুদ্ধ সূত্ৰটো হ'ব ইটা খুলী হিলছ অ'কে ইটা খুলী হিলছ বা শুক্ৰেশ্বৰ পাহাৰ বুলিও কোৱা হয় ইটা খুলী হিলছ ইটা খুলী হিলছত আমাৰ শুক্ৰেশ্বৰ টেম্পুলটো অৱস্থিত নেক্সট আহিলো অ'কে শুক্ৰেশ্বৰ টেম্পুলটোৰ লগত এটা মন্দিৰ আছে যাক আমি জনাৰ্দন দেৱালয় বুলি কওঁ বিষ্ণু মন্দিৰ এটা তাতে আছে আৰু ইয়াক নিৰ্মাণ কৰিছিলে প্ৰমত্ব সিংহই নিৰ্মাণ কৰিছিলে বুলি বিশ্বাস কৰা হয়গৈ অ'কে ডিছ টেম্পল ছেইট টু হেভ বিন ছেট আপ বাই আহোম লেট প্ৰমত্ত সিংহ নেক্সট কুৱেশ্যন নাম্বাৰ টেন দ্য প্ৰেজেণ্ট উমানন্দ টেম্পল ৱাজ বিল্ড বাই বৰ্তমানৰ উমানন্দ টেম্পলটো নিৰ্মাণ কৰা হৈছিল বৰ্তমানৰ উমানন্দ টেম্প'লটো কোনে নিৰ্মাণ কৰিছিলে সুধিছে গদাধৰ সিংহ ৰাজেশ্বৰ সিংহ শিৱসিংহ আৰু ৰুদ্ৰসিংহ এইটো আমি আগৰ ক্লাছসমূহত ডিচকাছ কৰি আছিলোঁ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যোনটো আমাৰ উমানন্দ সেইটো গদাধৰ সিংহই নিৰ্মাণ কৰিছিলে অ'কে যাক আমাৰ পিকক আইলেণ্ড বুলিও আমি যাক কোৱা হয় উমানন্দ টেম্প'লটো য'ত আছে অ'কে আৰু উমানন্দ হৈছে কি পৃথিৱীৰ ক্ষুদ্ৰতম নদীদ্বীপ উমানন্দ আমি সকলোৱে জানো অ'কে আৰু ইয়াৰ এই দ্বীপটোৰ নাম ইংৰাজীত পিকক আইলেণ্ড বুলিও কোৱা হয় সেইটো মনত ৰাখিব কিবা কিংবদন্তি অনুসৰি মহাদেৱৰ তৃতীয় নয়নৰ পৰা ওলোৱা জুইৰে কামদেৱক ইয়াত ভস্ম কৰিছিল আৰু ইয়াক ভস্মাচল বুলি জনা যায় চ' এইটো প্ৰশ্ন আহিব পাৰে যে ভস্মাচল বুলি কাক কওঁ ভস্মাচল বুলি কোনটো মন্দিৰক জনা যায় ভস্মাচল বুলি উমানন্দ মন্দিৰটো য'ত আছে তাত তাক জনা যায় অ'কে ভস্মাচল য়েছ নেক্সট কুৱেশ্যন নাম্বাৰ ইলেভেন অশোক লান্তা টেম্পুল ৱাজ বিল্ট বাই অশোক লান্তা টেম্পুল টো কাৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিল এইটো আপোনালোকে স্পেলিংটো ভুল হৈ আছে অশোক ক্লান্তা শুদ্ধ কৰি ল'ব গদাধৰ সিংহ ৰাজেশ্বৰ সিংহ শিৱসিংহ আৰু ৰুদ্ৰসিংহ চ' ইয়াৰ উত্তৰটো কি হ'ব লুকিং ফৰ দ্য ফাৰ্ষ্ট কাৰেক্ট আনচাৰ অশোক ক্লান্তা টেম্পুল ৱাজ বিল্ড বাই যোনটো আমাৰ অশোক কান্তা টেম্পুল হয় সেইটো আমাৰ নিৰ্মাণ কৰিছিলে শিৱসিংহই নিৰ্মাণ কৰিছিলে অ'কে শিৱসিংহ চ' মেইনলি যিমানখিনি আমাৰ মানে মেক্সিমামখিনি আহোমৰ যোনবিলাক আমাৰ স্বৰ্গদেউ আছে সেই স্বৰ্গদেউসমূহেই মেক্সিমামখিনি নিৰ্মাণ কৰা হয় আৰু এই অশ্বকান্তা টেম্পুল উত্তৰ গুৱাহাটীত অৱস্থিত নৰকাসুৰক বধ কৰিবৰ অৰ্থে শ্ৰীকৃষ্ণ কামৰূপলৈ আহোঁতে এই ঠাইডোখৰক অশ্ব অৰ্থাৎ ঘোঁৰাৰ দ্বাৰা ক্ৰান্ত অৰ্থাৎ অতিক্ৰম হোৱাৰ বাবে এই অঞ্চলৰ নাম অশ্বকান্তা টেম্পুল বুলি বিশ্বাস কৰা হয় ছেভেনটিন হাণ্ড্ৰেড টুৱেণ্টিত আমাৰ আহোম স্বৰ্গদেৱ শিৱসিংহই এইটো নিৰ্মাণ কৰিছিল অ'কে কুৱেশ্যন নম্বৰ টুৱেলভ উগ্ৰতাৰা টেম্পল ইজ ডেডিকেটেড টু হুজ অব দা ফলিং গডেছেছ উগ্ৰতাৰা মন্দিৰটো নিম্নলিখিত কোন দেৱীৰ বাবে উৎসৰ্গিত হয় দুৰ্গা পাৰ্বতী কামাখ্যা এণ্ড অল অ'কে উগ্ৰতাৰা টেম্পল উগ্ৰতাৰা টেম্পুলটো উগ্ৰতাৰা বিশেষকৈ দেৱীৰ বাবে উৎসৰ্গিত হয় আৰু এই উগ্ৰতাৰা বিশ্বাস কৰা হয় পাৰ্বতী অ'কে চ' পাৰ্বতী ইয়াতে শুদ্ধ সত উত্তৰ হ'ব ছ' কোন দেৱীৰ বাবে উৎসৰ্গিত পাৰ্বতী উগ্ৰতাৰা ই ৱাজ এ ইনকাৰেশ্যন অফ পাৰ্বতী অ'কে চ' বি উত্তৰটো ইয়াতে শুদ্ধ হ'ব নেক্সট কুৱেশ্যন নাম্বাৰ থাৰ্টিন উগ্ৰতাৰা টেম্পুল ৱাজ বিল্ড ইন দ্য ইয়াৰ ছেভেণ্টিন হাণ্ড্ৰেড টুৱেণ্টি ফাইভ বাই উগ্ৰতাৰা মন্দিৰটো সোতৰশ পঁচিশ চনত নিম্নলিখিত কোন ৰজাৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিল উগ্ৰতাৰা টেম্পুলটো কোনে নিৰ্মাণ কৰিছিল গদাধৰ সিংহ ৰাজেশ্বৰ সিংহ শিৱসিংহ আৰু ৰুদ্ৰসিংহ উগ্ৰতাৰা টেম্পুলটো আমাৰ শিৱসিংহই নিৰ্মাণ কৰিছিলে কুৱেশ্যন নম্বৰ ফৰটিন ৰুদ্ৰেশ্বৰ মন্দিৰ আহোম আৰু মোগল কলাৰ এক উত্তম উদাহৰণ আছিল এইটো ৰুদ্ৰসিংহৰ স্মৃতিত নিৰ্মাণ কৰা হৈছিল বুলি কৈছে এই মন্দিৰটো নিম্নলিখিত কোন ৰজাৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিল চ' যোনটো ৰুদ্ৰেশ্বৰ টেম্পুল হয় সেই ৰুদ্ৰেশ্বৰ টেম্পুলটো আহোমসকল আৰু মোগলসকলৰ দুয়োটা কলাৰ সংমিশ্ৰণ হয় আৰু এই ৰুদ্ৰেশ্বৰ টেম্পুলটো ৰুদ্ৰসিংহ আমাৰ যোনটো আহোম ৰজা ৰুদ্ৰসিংহ হয় ৰুদ্ৰসিংহৰ স্মৃতিত নিৰ্মাণ কৰা হৈছিলে আৰু প্ৰশ্নটো সুধিছে কোনজন ৰজাৰ দ্বাৰা নিৰ্মাণ কৰাইছিলে সুধিছে অ'কে চ' ৰুদ্ৰেশ্বৰ টেম্প'ল ৱাজ এ ফাইন এক্সাম্পল অফ আহোম এণ্ড মোগল বিল্ড ইন দ্য মেমৰি অৱ ৰুদ্ৰসিংহ দিছ টেম্পল ৱাজ কনষ্ট্ৰাক্টেড বাই কোনে বনাইছিলে প্ৰমত্ত সিংহ ৰাজেশ্বৰসিংহ শিৱসিংহ আৰু ৰুদ্ৰসিংহ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব প্ৰমত্ত সিংহ প্ৰমত্ত সিংহই ৰুদ্ৰসিংহৰ মেমৰিত এই ৰুদ্ৰেশ্বৰ টেম্প'লটো বনাইছিলে কনষ্ট্ৰাক কৰিছিলে দৌল গোবিন্দ নিম্ন শ্ৰীকৃষ্ণৰ বাবে উৎসৰ্গিত দৌল গোবিন্দে পাহাৰত দৌল গোবিন্দ মন্দিৰটো অৱস্থিত উত্তৰটো কি হব চিত্ৰাচল ইটাখলী চন্দ্ৰ ভাৰতী হিলছ আৰু গৰুৰাচল হিল উত্তৰটো হব চি চন্দ্ৰ ভাৰতী হিলচ অকে চন্দ্ৰ ভাৰতী চন্দ্ৰ ভাৰতী পাহাৰৰ ওপৰত অৱস্থিত দৌল গোবিন্দ মন্দিৰ ইয়াৰ চি উত্তৰটো শুদ্ধ হব ছ' দৌল গোবিন্দ মূৰ্তি এগেইন উত্তৰ গুৱাহাটীত অৱস্থিত শ্ৰীকৃষ্ণৰ মন্দিৰ বুলি কোৱা হয় আৰু ফাগুন চ'ত মাহত আমাৰ দৌল উৎসৱ ইয়াত পালন কৰা হয় ঠিকানে দৌল গোবিন্দ মন্দিৰ বুলি যাক কোৱা হয় অ'কে আৰু কোনটো পাহাৰত চন্দ্ৰ ভাৰতী পাহাৰৰ ওপৰত অৱস্থিত চন্দ্ৰ ভাৰতী নেক্সট কুৱেশ্যন নম্বৰ ছিক্সটিন মদন কামদেৱ দেৱালয় টেম্পল ৱাজ বিলিভ টু বিল্ড বাই হুইচ অফ দ্য ফলয়িং ডাইনেষ্টি মদন কামদেৱ দেৱালয় বা মন্দিৰটো নিম্নলিখিত কোন ৰাজবংশৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিল বুলি বিশ্বাস কৰা হয় মদন কামদেৱ দেৱালয় আহোম ডাইনেষ্টি পালা ডাইনেষ্টি কছাৰী ডাইনেষ্টি এণ্ড কোটছ ডাইনেষ্টি আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি নেটিছ আমাৰ যোনটো মদন কামদেৱ দেৱালয় হয় পালা ডাইনেষ্টিৰ দ্বাৰা স্থাপন কৰা হৈছে বুলি বিশ্বাস কৰা হয় মদন কামদেৱ অপশ্যন বিছ ইয়াৰ সঞ্জয় বিদ্যুৎ বিশ্বজিতৰ শুদ্ধ হৈছে পালাডাইনেষ্টি পাল বংশ আপোনালোকে কমেণ্ট ছেকশ্যনত ক'ব পাল বংশৰ প্ৰতিষ্ঠাতা কোন কামৰূপৰ পাল বংশৰ প্ৰতিষ্ঠাতা কোন অ'কে মই লাষ্ট কেইবাটাও ভিডিঅ'ত ডিচকাছ কৰি আছিলোঁ ছ' মদন কামদেৱ দেৱালয় মদন মদন কামদেৱ দেৱালয় বাঁহেদা চাৰিআলিৰ ওচৰত অৱস্থিত অ'কে ইয়াতে আমাৰ ইম্পৰ্টেণ্ট কথাটো হৈছে দিছ টেম্পুল যোনটো মানে টেম্পুল হয় সেই টেম্পুলটো দেৱনগিৰি হিলছত অৱস্থিত এইটো মনত ৰাখি থ'ব নাই হাণ্ড্ৰেড ছেভেনটি চেভেনত অসম চৰকাৰে ইয়াৰ খনন কাৰ্য আৰম্ভ কৰিছিল আৰু নাইটিন এইট্টি টুত তৃতীয় খনন কাৰ্য চলাই বিভিন্ন ধৰণৰ শিলৰ মূৰ্তি আৰু ভগ্নাৱশেষ তেওঁলোকে উদ্ধাৰ কৰিছিল মদন কামদেৱ দেৱালয়ৰ পৰা মন্দিৰৰ পৰা অ'কে য়েছ ব্ৰহ্মপাল ব্ৰহ্মপাল ইজ দ্য ৰাইট অপশ্যন এন জে দেৱাশী বিশ্বজিত ব্ৰহ্মপাল হৈছে পালা ডাইনেষ্টিৰ প্ৰথমজন ৰজা চন্দ্ৰ ভাৰতী গৰুৰাচল হিলাৰ উত্তৰটো কি হব অপচন ডি গৰুচল হিলছ গৰুৰাচল হিলত গৰুৰাচল বুলি যাক কোৱা হয় গৰুৰাচল গৰুৰাচল পাহাৰৰ ওপৰত পুৱামক্কা অৱস্থিত অকে অ'কে কুৱেশ্যন পুৱা মক্ড বাই চুফি ছেইণ্ট নেম অফ দ্য যোনটো পুৱা মক্কা হয় এই পুৱা মক্কা এজনী সাধুৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিল আৰু তেখেতৰ নাম কি সুধিছে আজান ফকীৰ ঘিয়াছদ্দিন অলিয়া এন খাজু ৰাহুল নাম্বাৰ এইটিন ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব যোনটো আমাৰ পুৱা মক্কা হয় সেই পুৱামক্কা নিৰ্মাণ কৰিছিলে কাৰ দ্বাৰা ঘিয়াছুদ্দিন আউলিয়াৰ দ্বাৰা অকে ঘিয়াচুদ্দিন আউলিয়াৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিল পুৱা মক্কাটো আৰু বিশ্বাস কৰা হয় যে যোনটো আমাৰ পুৱা মক্কা হয় সেই পুৱা মক্কাটোৰ ওচৰৰ যোনটো পুখুৰী হয় সেইটো আমাৰ ঘিয়াচুদ্দিন আউলিয়াই আহ বিশেষকৈ নিৰ্মাণ কৰিছিল বুলি বিশ্বাস কৰা হয় আৰু কিছুমানে আহ মগ্সো নিৰ্মাণ কৰিছিল বুলি বিশ্বাস কৰে চ' পুৱা মক্কা মুছলমান সকলৰ এখন প্ৰসিদ্ধ তীৰ্থস্থান হয় আৰু শুনামতে ৰুক্মিণীক শৰণ কৰিবলৈ আহি শ্ৰীকৃষ্ণই গৰুৰ পক্ষীত উঠি আহি ইয়াতে অলপ বিশ্ৰাম লৈছিল আৰু তাৰ পাছৰ পৰাই এই পাহাৰখনৰ নাম গৰুৰাচল হৈছিল বুলি বিশ্বাস কৰা হয় আৰু ছিক্সটিন হাণ্ড্ৰেড ফিফটি ছেভেন খ্ৰীষ্টাব্দত মোগল সম্ৰাট শ্বাহজাহানৰ পুত্ৰ আব্দুল গাজি সুজৌদ্দিন ইয়াতে এটা মছজিদ নিৰ্মাণ কৰোৱাইছিল আৰু এইটিন নাইণ্টি চেভেন চনত ইয়াক আকৌ নিৰ্মাণ কৰিছিল পুৱা মক্কা মছজিদটো সন্মুখতে এটা প্ৰাচীন কবৰ আৰু এটা পুখুৰী আছে সুদুৰ ইৰানৰ গৰা প্ৰচাৰৰ অৰ্থে ধৰ্ম প্ৰচাৰৰ অৰ্থে অসমলৈ আহি গিয়াছন আউলিয়া আৰু সাধু এজনে এই পুখুৰীটো খণ্ডুৱাইছিল বুলি বিশ্বাস কৰা চ' এই নামটো মনত ৰাখিব গিয়াছন আউলিয়া নামটো মনত ৰাখিব তাৰোপৰি আকৌ বিশ্বাস কৰা হয় যে মক্কাৰ পৰা এপোৱা মাটি আনি এই মছজিদৰ ভেটি স্থাপন কৰিছিল আৰু পুৱামলৈ আহিলে মক দৰ্শনৰ চাৰি ভাগৰ এভাগ অৰ্থাৎ বিশ্বাস কৰা হয় এই মন্দিৰটো এইবিলাক কিং বদন্তি হয় সঁচা মিছা আমি আমি কিতাপতহে পঢ়িবলৈ পাইছো নেক্সট কুৱেশ্যন নাম্বাৰ নাইনটিন শিখ গুৰুদ্বাৰ ইন ধুবুৰী ৱাজ এষ্টাব্লিছ বাই ধুবুৰীত শিখ গুৰুদ্বাৰ নিম্নলিখিত কোনজন ব্যক্তিৰ দ্বাৰা প্ৰতিষ্ঠা কৰা হৈছিল

টেগ বাহাদুৰে ইয়াৰ ভেটি স্থাপন কৰিছিল বুলি বিশ্বাস কৰা হয় শ্ৰী উত্তৰটো ইয়াৰ শুদ্ধ উত্তৰ হ'ব চ' ধুবুৰীৰ শিখ গুৰুদ্বাৰ ধুবুৰীৰ দক্ষিণ পূব কোণত ব্ৰহ্মপুত্ৰ পাৰত এই শিখ গুৰুদ্বাৰ অৱস্থিত আৰু শিখসকলৰ অন্যতম তীৰ্থস্থান এই গুৰুদ্বাৰ নৱম শিখ গুৰু টেগ বাহাদুৰ দ্বাৰা প্ৰতিষ্ঠা কৰা হৈছিল আৰু সেইটো সময়ত আহোম ৰজা আছিল চক্ৰধ্বজ সিংহ দিনত অ'কে আৰু টেগ বাহাদুৰ আহি পেলাই এই ঠাইখনৰ মানে ঠাইখন বহুত ভাল পাইছিল সেইকাৰণে সকলো শিখ সৈন্যক এচপৰাকৈ মাটি দিবলৈ কৈছিল আৰু যোনখন ঠাইত মাটি দিছিলে সেই মাটিখন ওখ হৈ গৈছিল আৰু সেই ঠাইতে গুৰুদ্বাৰ প্ৰতিষ্ঠা কৰা হৈছিল বুলি বিশ্বাস কৰা হয় অ'কে চ' চু গুৰুদ্বাৰ ইন ধুবুৰী আপোনালোকে ইংলিছ মিডিয়ামখিনিৰ কাৰণে এইখিনি পঢ়িব পাৰে নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি আজি শেষৰটো কুৱেশ্যন হয়গ্ৰীব মাধৱ টেম্পুল ৱাজ বিল্ড বাই হুটছ অফ দ্য ফলয়িং কুট কিং হয়গ্ৰীব মাধৱ টেম্পুলটো কোনে বনাইছিলে ইয়াতে সুধিছে চ' হগ্ৰীব মাধৱ মন্দিৰ নিম্নলিখিত কোন কোচ ৰজাৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিল নৰনাৰায়ণ লক্ষ্মী নাৰায়ণ লক্ষ্মীসিংহ আৰু ৰঘুদেৱ নাৰায়ণ চ' যোনটো হগ্ৰীব মাধৱ টেম্পুল হয় সেইটো নিৰ্মাণ কৰাইছিল কিনে ৰঘুদেৱে অকে ৰঘুদেৱ নাৰায়ণে নিৰ্মাণ কৰাইছিল কুৱেশ্যন নম্বাৰ টুৱেণ্টি উত্তৰটো হ'ব ডি ৰঘুদেৱ ছ' হৰ্গীত মাধৱ টেম্পুল কামৰূপ জিলাৰ হাজোৰ মণিকূট পাহাৰত অৱস্থিত ৰজা ৰঘুদেৱ নাৰায়ণে ফিফটিন হাণ্ড্ৰেড এইট্টি থ্ৰী খ্ৰীষ্টাব্দত এই মন্দিৰ নিৰ্মাণ কৰোৱাইছিল আৰু এই মন্দিৰৰ ওচৰত লক্ষ্মী মন্দিৰ দৌলগৃহ অৱস্থিত অ'কে এইখিনি আপোনালোকে মনত কৰি থ'ব আপোনালোকৰ কাৰণে এটা আজি কুৱেশ্যনছ আছে মই অলপ আগতে ডিচকাছ কৰিছিলোঁ এটা কুৱেশ্যনছ সেই কুৱেশ্যনটো আনচাৰ আপোনালোকে কমেণ্ট ছেকশ্যনত দিব জাষ্ট মোক কুৱেশ্যনটো অ'কে এই যোনটো কুৱেশ্যন নাম্বাৰ এইটিনত মই ডিচকাছ কৰিছিলোঁ পোৱা মক্কা কথা চ' পোৱা মক্কা ৱাজ বইল্ড বাই ঘিয়াছুদ্দিন অলিয়া অ'কে ইয়াতে এটা অপশ্যন আছিলে খজু ৰাহু বুলি অসমৰ কাক খজু ৰাহু বুলি কোৱা হয় অসমৰ কাক খজু ৰাহু বুলি কোৱা হয় এই কুৱেশ্যনটোৰ আনচাৰ আপোনালোকে দিব আৰু এটা এডিশ্যনেল ইনফৰ্মেশ্যন মই দি থওঁ খজুৰাহুত এটা টেম্পুল আছে এই খজুৰাহু টেম্পুলটো আছে ক'ত মধ্য প্ৰদেশত অ'কে বহুত ধুনীয়া টেম্পুল হয় গুগল চাৰ্চ কৰি চাই ল'ব খুজুৰাহু যোনটো টেম্পুল মধ্য প্ৰদেশত আছে কিন্তু অসমৰ এজন লোকক খুজুৰাহু অফ খাজুৰাহু অফ আছাম বুলি কোৱা হয় চ' সেই ব্যক্তিজনৰ নাম কি সকলোৱে কমেণ্ট চেকশ্যনত দিব পাছতকৈ হ'লেও আৰু যদি মই নেক্সট ভিডিঅ'টোত কাইলৈ বা পৰহিলৈ আপোনালোকক খজুৰ আহু কোন হয় অসমৰ তাৰ উত্তৰটো আপোনালোকক দি দিম অ'কে য়েছ আপোনালোকৰ উত্তৰখিনি শুদ্ধ মদন মদন কামদেৱক খজুৰাহু বুলি কোৱা হয় য়েছ শুদ্ধ উত্তৰ সকলোৱে শুদ্ধ উত্তৰ দিছে এন জে জেচমিন বিশ্বজিৎ ৰিণ্ডি চাণক্য আকাশ সঞ্জয় এন জে ডেকা সঞ্জীৱ অ'কে চ' সকলোৰে উত্তৰ শুদ্ধ হৈছে চ' আমি ইমানখিনিলৈকে ডিচকাছ কৰিলোঁ আজি আৰু যদি কিবা আপোনালোকৰ সুধিবলগীয়া আছে কমেণ্ট ছেকশ্যনত সুধিব পাৰে আৰু আমাৰ এক্সাম কেকাৰ যোনটো এপ হয় সেইটো আপোনালোকে ডাউনলোড কৰি ল'ব ডাউনলোড কৰি এম চি কিউসমূহ প্ৰেক্টিচ কৰি থাকিব আৰু আছাম কম্পিটিটিভ এক্সামৰ কাৰণে যোনটো কৰ্চ আছে সেইটোও আপোনালোকে ল'ব পাৰে আমি ইম্পৰ্টেণ্ট কুৱেশ্যনছসমূহ আৰু ক্ৰেছ কৰ্চসমূহ তাতে ডিচকাছ কৰি আছো অ'কে চ' ডাউনলোড কৰি ল'ব আৰু আমাৰ যোনটো টেলিগ্ৰাম চেনেল হয় সেই টেলিগ্ৰাম চেনেলটোত জইন হৈ ল'ব টেলিগ্ৰাম চেনেলৰ লিংকটো ডেছক্ৰিপশ্যন বক্সতে দিয়া আছে আৰু মই আপোনালোককো এতিয়াই দি থৈছোঁ চ' টেলিগ্ৰামটোত জইন হৈ ল'ব তাতে মই সকলোতকৈ প্ৰথমতে ন'টিফিকেশ্যনসমূহ প্ৰভাইড কৰোঁ ঠিক আছে ছ' থেংক ইউ আৰু যিসকলে জইন কৰিলে তেওঁলোকক মোৰ ফালৰ পৰা ধন্যবাদ প্ৰশান্ত হেমন্ত ৰোচন আৰু বহুতে নতুনকৈ জইন কৰিছে যিসকলে নতুনকৈ জইন কৰিছে তেওঁলোকক মই কৈ থওঁ যে সদায় আমাৰ ছেভেন টু ছেভেন থাৰ্টিৰ ভিতৰতে ক্লাছসমূহ হয় চেচনসমূহ দিবৰ কাৰণে মই চেষ্টা কৰোঁ সাতটাৰ পৰা চাৰে সাতটাৰ ভিতৰত আৰু যোনবিলাকে প্ৰেক্টিচ কৰি আছে প্ৰিপেয়াৰেশ্যন কৰি আছে অসম গভৰ্ণমেণ্ট কম্পিটিটিভ এক্সামসমূহৰ কাৰণে আছাম পুলিচ এ বি ইউ বি চাব ইনস্পেক্টৰৰ কাৰণে তেওঁলোকে যদি আপনারা বিচার তত সেশনটা জয়েন পে থ্যাংক ইউ দেবাশিষ রোশন আকাশ ওমপ্রকাশ সিন্টু পি শকিয়া টেকা চাণক্য বিদ্যুৎ হেমন্ত ওকে সকলকে মোর ফালপা শুভেচ্ছা থাকিল এন্ড গুড নাইট টু ইউ অল চিনটো মই সকলোৱে ৰিপ্লাইবিলাক দিব চেষ্টা কৰোঁ আৰু ইফালে যিসকলে মানে কমেণ্ট কৰে মই চেষ্টা কৰোঁ যে সকলোৱে ৰিপ্লাই দিবৰ কাৰণে তথাপিও মাজতে কিছুমান থাকি যাব পাৰে তাৰ কাৰণে আই এম এক্সট্ৰিমলি চৰি